सॉलिड माइलेज के साथ हीरो माइस्ट्रो एज बनाए बॉयज की लाइफ थोड़ी हटके। স্বাভাবিক জুলি আমি দুইজনে এক হবলৈ গৈ আছো, গতিকে তোমাৰ মনৰ মাজত যদি কিবা সুধিবলগীয়া আছে আজি খোলাখুলিকৈ সোধা। তোমাৰো চাকে বিৰাজ আৰু মোৰ সম্বন্ধটোক লৈ উদুৱনি আছে নহয়নে? আছে নহয়, আছিল, কিন্তু এতিয়া সেইবোৰ হেজিটেশ্যন নাই। বিৰাজ মোৰ ভাল বন্ধু, মই ছোৱালীৰ বান্ধৱীৰ লগত যেনেকা সকলো কথাবোৰ শ্বেয়াৰ কৰোঁ তেনেকা বিৰাজৰ লগতো চব কথা শ্বেয়াৰ কৰোঁ। তোমাক মোৰ জীৱনলৈ আনি দিয়াৰ বাবে বিৰাজৰ প্ৰতি মই চিৰকৃতজ্ঞ হৈ ৰ'ম। বিৰাজ বৰ খোলা অন্তৰৰ ল'ৰা। মোক লৈ তোমাৰ মনত কিবা সমস্যা আছে নেকি বিজুলী? সেইবিলাক কথা বাদ দিয়া না আৰু, এটা ভাল নলগা অতীতক টানি আনি কি লাভ? তথাপি মোৰ দায়িত্ব তোমাক সকলোবোৰ জনোৱাটো, কাৰণ আমি দুয়োজনে একেলগে জীৱনটো পাৰ কৰিব লাগিব। ক'ব খুজিছা যদি কোৱা, মই কিন্তু তোমাৰ পৰা কোনো ধৰণৰ এক্সপ্লেনেশ্যন বিচৰা নাই। সেইটো সঁচা কথা, মোৰ এই ছোৱালী বিচৰা দীঘলীয়া পৰিক্ৰমাটোত বহুকেইজনী ছোৱালী চালো, বহু ছোৱালীক ৰেষ্টুৰেণ্টলৈও নিলোঁ। তাৰে কিছুমানে মোক ৰিজেক্ট কৰিছে আৰু কিছুমানক মই ৰিজেক্ট কৰিছোঁ। কিমান কিজনী ছোৱালী চালা ৰেষ্টুৰেণ্টত নিউতে চাগে বেষ্ট খৰচ হ'ল। খৰচ মানে মইতো মোটামুটি হাইৰেণে হৈ গৈছিলোঁ, অৱশেষত মই মোৰ অফিচৰ পৰা চেলাৰী এডভান্স ল'বলগীয়া হৈছে। ইমান যে খৰচ কৰিলা ধাৰো লাগিল, এতিয়া মোক মেইনটেইন কৰিবলৈ পিছে ধনবিধ আছেনে নাই? আছে আছে, মই এতিয়া প্ৰমোশ্যন পাই অফিচৰ ছুপাৰিণ্টেণ্ডেণ্ট, দৰমহা বেছ ভাল। এতিয়া তুমি গেজেটেড অফিচাৰৰ পত্নী হ'বা। হ'ব দিয়া, বেছি ফুটনি মাৰিব নালাগে। এই কইনা চোৱাৰ দীঘলীয়া পৰিক্ৰমাৰ একেবাৰে শেষৰ সংযোজন হ'ল সান্তনা। তেওঁলোকৰ লগত কিয় বিয়া ঠিক নহ'ল? কিন্তু তেওঁ ইতিমধ্যে ডিভৰ্চ হোৱা, এই ৰিলেশ্যনটো বন্ধুৰ নিচিনা, তাৰ বাহিৰে একো নাই। মোৰ তোমাৰ ঘৰখন খুব ভাল লাগিছে অৰূপ, তোমাৰ মা দাদা বৌ ৰূপা সকলোবোৰ চিম্পল মানুহ। বিজুলী, মই তোমাৰ পৰা এটা আশা কৰোঁ, এইটো কেৱল আশাই নহয় মই ৰিকুৱেষ্ট কৰিম। কি অৰূপ? তুমি যাতে আমাৰ ঘৰখনৰ সকলোৰে লগত মিলিজুলি চলা, কাৰণ আমাৰ ঘৰখনৰ মানুহবোৰৰ সম্বন্ধৰ এনাজৰীডাল বৰ কটকটীয়া। আজি এই পবিত্ৰ স্থানত মই তোমাক কথা দিছোঁ যে সেইখন ঘৰ অকল তোমাৰে নহয় মোৰো ঘৰ, আৰু সেই ঘৰখনক মই কেতিয়াও পৰ বুলি নাভাবোঁ। বহুত বহুত ধন্যবাদ বিজুলী। জানো জানো ময়ো জানো, তোমাৰ হিয়া ময়ো চিনো, হিয়াৰ কথা ময়ো বুজো। আজি যে তোক ইমান ফূৰ্তি কৰা দেখিছো কথাটো কি? কিয় মা, মইতো সদায় ফূৰ্তিতে থাকো, কোনদিনা দুখত দেখিলা তুমি কোৱাচোন? সেইটো পিছে হয়, তই বৰ ফূৰ্তিবাজ ছোৱালী। মই ফূৰ্তিবাজ ঠিক আছে, পিছে তুমি ইমান ছিৰিয়াছ কিয়? শহুৰৰ ঘৰতো নিজেও আনন্দত থাকিবি আৰু ঘৰখনৰ মানুহবোৰকো আনন্দত ৰাখিবি, তেতিয়াই সংসাৰখন সুখৰ হ'ব। মা তুমি চিন্তা নকৰিবা, তুমি ভবাৰ দৰেই চব হ'ব। অ মা, অৰূপক লগ ধৰি আহিলোঁ, মনৰ সকলো কথাই পাতিলোঁ, এতিয়া অলপো খুদুৱনি নাই। বৰ ভাল কথা হ'ল, অযথা ভুল বুজাবুজি হৈ থকাটো ভাল কথা নহয়। মইতো তোক সেইটো কথাই কৈছোঁ, সুখ কেতিয়াও কোনোবাই আকাশৰ পৰা ছটিয়াই দিয়া বস্তু নহয়, নিজে নিজেই সৃষ্টি কৰিব লাগে। হয় মোৰ ফিলচফাৰ মা। সেয়া ছিৰিয়াছ কথা এটা কৈ আছিলোঁ, কলি নহয় ফটমি আৰম্ভ। চৰি চৰি মা, আচলতে এনেকুৱা কথা তোমাৰ মুখৰ পৰা প্ৰথম শুনিছোঁতো। মোৰ ক'ব লগাখিনি ক'লোঁ, অৰূপক ভাত এসাঁজ খাবলৈ মাত আক। কথাটো ময়ো ভাবিছোঁ। অ মা, কেতিয়া মাতিম কোৱাচোন? কালি ৰাতি সাজলৈকে মাত। অ শুনচোন, লগতে ককায়েক আৰু বিৰাজকো মাত, তেওঁলোকে এই সম্বন্ধৰ মূল মানুহ। ঠিক আছে মা, মই মাতি দিম। মাতি দিম নহয়, আজিয়ে মাত। অ'কে। দিনখৰ
বিয়া গানেরে মোর মন আজি ভরিলে। হেই ও দাদা, কি হলো? হ্যাঁ, বিয়ার দিন ঠিক হওয়ার পিছর পড়া দেখুন তোর মুখর পড়া রোমান্টিক গান নুগুসাই হল। ভালে হয়েছে দে, খুব ভালো হয়েছে, অন্তত তোর মুখর যে রোমান্টিক রোমান্টিক ভাব এটা আইছে। আজি বিজুলিক লগ পাইছিল দাদা, মোর মনের সকল কথা তো খুলি কল। সি ইজ কনভিন্সড যে মোর মনত কোনো খুঁত নাই। ইয়াৰ আগতে সকলো খুঁদুৱনি আঁতৰ কৰাটো খুবেই ভাল কথা অৰূপ। ও বিজুলীৰ ফোন। হেল্ল' বিজুলী, তোমাৰ কথাই পাতি আছিল। কাৰ লগত? হা, দাদাৰ লগত। ঐ শুনাচোন, কাইলৈ ডিনাৰলৈ মায়ে দাদা আৰু তোমাক মাতিছে। হ'ব বাৰু, তুমি এবাৰ দাদাকো কৈ দিয়া না। ওকে, দিয়াচোন দাদাক ফোনটো। দাদা, বিজুলি। হেল্ল' বিজুলি, ভালে আছা মা? ভালেই আছো দাদা, এটা ৰিকুৱেষ্টৰ বাবেহে ফোন কৰিলোঁ। কি কথা কোৱাচোন? দাদা, মানে কাইলৈ ডিনাৰলৈ মায়ে অৰূপ আৰু আপোনাক আমাৰ ঘৰলৈ মাতিছে। আৰে, খুবেইতো ভাল কথা। পিছে এটা কথা নহয়, তোমাৰ হাতেৰে বনোৱা কিবা খোৱা খাদ্য থাকিবনে নাই? মই চিকেন বনাম দিয়ক। সুন্দৰ, অতি সুন্দৰ। অন্তত মই হবলগীয়া ভাই বোৱাৰী হাতৰ নিশ্চয় কিবা এটা খাদ্য খাবলৈ পাম। ঠিক আছে ঠিক আছে, লোৱা অৰূপৰ লগত কথা পাতা। অৰূপ, ঠিক আছে। হেল্ল' বিজুলি, এক মিনিট। বেটা, প্ৰেমত পৰিছা? পুখুৰীৰে পাৰে পাৰে, পুখুৰীৰে পাৰে পাৰে, মৃগ পহু চৰে কি ৰাম ৰাম, মৃগ পহু চৰে তাক দেখি। অৰূপ অৰূপ, কাৰো দেখা দেখিয়ে নাই এতিয়ালৈকে আগত বিয়াখন। কি হ'ল মা? এই ৰ, চিন্তাত মোৰ টোপনি নহা হৈছে। অৰূপ, গা ধুব সোমাইছে, কি হ'ল ইমান যে চিঞৰি আছ? কিয়, জৰুৰী কাম আছে? জৰুৰী কাম মানে বিয়াখন আগত ৰাখি সি কাক কাক মাতিলে, দূৰৰ চিঠিবোৰ পঠিয়ালে নে নাই, সেইবোৰ কথা নাই জানো। সেইটোতো হয়ে মা। অ মা, চাওঁতে চাওঁতে বিয়াৰ দিন একেবাৰে ওচৰ চাপি আহিলে নহয়। এৰা অ ভিন্দু। অ অ ভিন্দু, কোৱা আপুনি কেই বজাত ওলাই যাব? এই ধৰা মই এঘণ্টামানৰ ভিতৰতে ওলাই যাম। কিয়, কিবা লাগে নেকি? অ, মই ভাবিছিলো আপোনাৰ লগত যাম, দুটামান বস্তু লাগিছিলে ভিন্দু। হ'ব, একো নাই, ওলাবা। বা, হা, বহা। আপুনি যে বস্তুবিলাক ওলাব দিছিলে, অ মই উলিয়াই থলো। বৰ ভাল কাম কৰিলা, এইজনীয়ে এইকেইদিন ইমান কষ্ট কৰি আছে, বৰ যুগাৰী ছোৱালী দেই। নাই বা, একো কষ্ট হোৱা নাই। চিঠি পত্ৰবিলাক বিলোৱা হ'ল নে নাই, শুৱালকুছিৰ মানুহ ঘৰলৈ যাম বুলি কৈছিলো নহয় কাপোৰ চাবলৈ, এতিয়ালৈকে দেখোন হোৱাই নাই। ইফালে গহনাখিনি কিমান আগবাঢ়িছে, এবাৰ বাখৰ লগোৱাৰ আগে আগে চাই আহিব লাগিছিলে আকৌ। দূৰৰখিনি সকলো বিলোৱা হ'ল মা, মোৰ অফিচৰ ষ্টাফখিনিহে বাকী আছে। চাবি আকৌ, সদায় লগ পোৱা মানুহ কেতিয়াবা বিয়াত মাতিবলৈ থাকি যায়, যাতে কোনো বাদ নপৰে, নিজৰ মানুহৰতো কথাখিনি আছেই আৰু। হ'ব দে মা, তোৰ উপদেশে যথেষ্ট। হেৰৌ, ঘৰত এখন বিয়া পাতিছো, মই নিষ্কৰ্মা হৈ বহি থাকিম কি ক? মোৰ ৰাতি টোপনি নহা হৈছে, একেবাৰে ভাৱনা চিন্তা কৰি এইবিলাক। লিষ্ট বনাই লৈছো মা, আৰু যিবোৰ হৈ গৈছে সেইবোৰ সকলোতে চিন দি দি গৈছো, গতিকে ভুল হোৱাৰ কোনো কথাই নাই। এইটো ভাল কাম কৰিছো। হেৰৌ উপায়, কেইখনমান চিঠি আছুতীয়াকৈ থৈ দিবি, আমাৰ সেই নামঘৰৰ গোপিনীসকলক মাতিব লাগিব নহয়, বুজিছ নাই? এই টেবুলখনৰ টেবুল ক্লথৰ তলত থৈ যাবি, আকৌ কোনোবাই লৈ যাব। হ'ব মা, আজিয়ে দি দিম। বিয়া করা বর্মন,
পলিং বেল বজোৱাৰ যেটো ষ্টাইল বিৰাজ যেনেই লাগিছে। দেৱী যোৱাচোন, চোৱা কোন আহিছে। দেৱীয়ে বোলে কিবা বজাৰ কৰে, আমাৰ নিচিনা বুঢ়া কেইটাৰ লগত গলে তাই বৰহে হব। এটা কাম কৰা, দেৱীক তুমিয়ে বজাৰলৈ লৈ যোৱা। হ'ব ভিন্দ, আপুনি কৈছে যেতিয়া লৈ যামেই। ভিন্দ, মই আপোনাৰ লগতো যাব পাৰোঁ। একো নাই, বিৰাজে সকলো চিনি পায় নহয়, কিহৰ চিন্তা। ভিন্দ, আপোনালোকে কৈছে যেতিয়া মই কেনেকৈ না কৰিম, মই যাম দিয়ক। গাখীৰতে মহৰ খুটি, এনেকুৱা সুবিধা আৰু হাতৰ পৰা যাব দিব পাৰিনে? যদি তোমাৰ কিবা অসুবিধা হয় ময়ে। নাই নাই, নালাগে নালাগে ভিন্দ, বাইকত যেতিয়া দুজন উঠিব পাৰি মই লৈ যাম, আৰু মোৰ বাইকখনটো ভালেই, নহয়নে দেৱী? সেইটো অৱশ্যে হয়, মানে তথাপিও দিয়াচোন। দাদা, তই আকৌ ইহঁত দুটাৰ মাজত কিয় কামুৰি আছ? ঐ, বুঢ়া হৈছ নহয়, কামুৰি অকণমান ভাল লাগে অ। তই যদি বুঢ়া হৈছ, মই কি হলো হা? মই সুৰসী গাভৰু। এই মা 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 মা, তইতো একেবাৰে এভাৰগ্ৰীণ। বৰমা, ভিন্দ কিন্তু এতিয়াও বুঢ়া হোৱা নাই দেই। ভিন্দ, আপোনাক কিন্তু মানিব লাগিব দেই, এতিয়াও আপুনি 24 বছৰীয়া ডেকা ল'ৰাৰ নিচিনাই হৈ আছে। বেছিকে নকবা দেই, উঠি যাম একেবাৰে কিবা কৰি। আচ্ছা, তুমি ৰেডি নে দেৱী? 2 মিনিট দিয়া, মই ৰেডি হৈ আহি আছো। এই মা, ৰাতিপুৱাৰ পৰা তই এখন কিমান ঘঁহি থাক মা। ঘঁহি থাকিলে ইলুক হৈ যায়। ঐ বিজুলী, শুনা, তোৰ বিয়া পালেহিয়ে নহয়, কেনেকুৱা লাগিছে ক না? মই একো ধৰিবই পৰা নাই জান, মাজে মাজে আকৌ টেনশ্যনো হয়। নিজৰ ঘৰ এখন এৰি আনৰ ঘৰলৈ যাব লাগিব, সেইটোৱেইতো ছোৱালীৰ জীৱন। বাৰু সেইবিলাক বাদ দে, শুননা, সঁচা কথা এটা কবি কিন্তু। কবি নে? অঁ। আচ্ছা শুননা, বিয়াৰ আগত তহঁতি কিমান দিন ক্ল'জ হ'লি? ধে অসভ্য, তেনেকুৱা একো ক্ল'জ চিন হোৱা নাই, 2-3 দিনমান মাথো কথাহে পাতিছোঁ। ওৰো বহুত ছিৰিয়াছ মানুহ। বেছি ছিৰিয়াছ হ'লে আকৌ ভয়ো লাগে নহয়? আৰে ভয় কৰিবলৈ কিডাল আছে, একদম নাকি লগাই ল'ম নহয়। সেইটো হয়। ঐ, ফুলৰ সহ্যৰ দিনা কি কি হয় মোক কবি হা। এইজনী নীলাচ, কি যে কথাবোৰ কওঁ তয়ো। সেই এজনী নীলাচ নহয় ৰ, মানে তই মোক জনাবি মনে মনে, তোৰ ৰণীখন সি কেনেকৈ গুচাব, তাৰ ওঠত তোৰ ৰোচ কেনেকৈ ৰাখিব। দাদ দাদ দাদ, আৰু নকওঁ আৰু দে, বুজি পাইছ চাগে। ঠিক পাগলী, মায়ে শুনিব। তই কিন্তু মোৰ পৰা কিবা লুকুৱাইছ, মই গম পাইছোঁ। ঐ বিজুলী, তই যিহেত কথা পাতি আছ, আলহীক তৈ ৰুমত বহুৱাই থৈ দিছ। চৰি মা। মই দি আছো, খোৱা। ভাল বাৰু বিজুলী। হা, দাদাক দেখা নাই, দাদা নাই নেকি? দাদাক হঠাৎ দিনটোৰ বাবে শ্বিলঙলৈ মাতি পঠিয়াইছে, আৰু তোমাক চৰি বুলিও কৈ দিব কৈছে। কিয় চৰি ক'ব লাগে হা? হ, মই নিজে চাকৰিয়াল নহয়, সকলো বুজি পাওঁ।
নিত্যং শ্রী সর্বর্থচাদিকে ত্র্যম্বক গৌরী নারায়ণ হস্তে নিত্যং নিত্যং শ্রী বিজয়ম কল্যাণম খন্দলগ্ন ভগবান মাধব মাধব ভাষী মাধব সর্বকার্যেষু মাধব নমো নমঃ হাইগ্রীব মাধবাই নমঃ কদেশ্বরাই নমঃ ওমধারেশ্বরাই নমঃ শুক্রেশ্বরাই নমঃ স্বকন্দে নমঃ মণিকর্ণেশ্বরাই নমঃ গোকর্ণেশ্বর স্বাহা ইদং রুদ্রায় যাবলৈ ওলালিয়ে নেকি? অমা, এই গৰম কাপোৰ লৈছনে নাই? শ্বিলঙত বৰ ঠাণ্ডা। লৈছো লৈছো। ওলালা, এই তুমি এই গা গহনা পিন্ধি যাত্ৰা কৰাটো, তথাপিও সাৱধানে থাকিবা। নতুন কইনা ডিঙি সুদা কৰি যাবলৈ বেয়া লাগে নহয়। ঠিক আছে মা। ঠিক আছে মা, গৈ থাকো। ভালে ভালে ঘূৰি আহিবি। ওহ, হ'ব। গৈ থাকো মা। আহো মা। সলিড মাইলেজ কে সাথ হিরো মাইস্ট্রো এজ বনায় বয়স কি লাইফ থোড়ি হটকে।